মৰমৈ ঘৰত মন নবহে মৰমৈ তাতত মন নবহে মৰমৈ বিহু বিহু লাগিছে কি জাতু পাহৰিলো এছে নাইটি কলিয়া চৰুতি পাইছে নাইটি ঠাইডোখৰ আমাৰ মটক জনগোষ্ঠীয়ে বিহুখোলা বুলি কয় আৰু সেই বিহুখোলাতে তেওঁলোকে গাভৰুসকলে বিহুৰ মনৰ দুখ বেদনা বিৰহ প্ৰেম ভালপোৱা এই গোটেই বহি প্ৰকাশটো তেওঁলোকে বিহু নামেৰে তেওঁলোকে প্ৰকাশ কৰে আৰু তাত ডেকাসকলে চাবলৈ যায় অন্য গাঁৱৰ একেখন গাঁৱৰ বিহুখোলাত একেখিনি গাঁৱৰে ছোৱালীয়ে নচা বিহুখন একেখন গাঁৱৰে ল'ৰাই নেচায় আৰু বেলেগ এখন গাঁৱৰ ডেকাসকল বিহু চাবলৈ আহে আৰু সেইসকলক তেওঁলোকে টকা দিয়ে আৰু সেই টকাত তেওঁলোকে মনৰ অনুভৱখিনি বিহু নামেৰে প্ৰকাশ কৰে আৰু তেওঁলোকে খুব সুন্দৰকৈ কঁকালত হাত থৈ ওপৰলৈ হাত দি তেওঁলোকে বিহু নাচ লয় লাখে তেওঁলোকে নাচে আৰু গছতলৰ বিহু এটা অন্য এটা বিশেষত্ব হ'ল তাত জোৰা নামৰ পৰিভৰটো বেছি আৰু বাদ্যযন্ত্ৰ হিচাপে টকা ব্যৱহাৰ হয় বাঁহৰ টকা গতিকে গছতলৰ বিহু আৰু এটা আমাৰ আটাইতকৈ উল্লেখনীয় কথাটো হ'লে গছতলৰ বিহু মটক জনগোষ্ঠীৰ গাভৰুসকলক উৰ্বৰতাৰ প্ৰতীক বুলি গণ্য কৰা হয় যিহেতু মটক জনগোষ্ঠী এটা কৃষি জীৱী আৰু তেওঁলোক ভূমিপুত্ৰ আৰু তেওঁলোকৰ প্ৰধান জীৱিকাই হৈছে কৃষি সেইকাৰণে তেওঁলোকৰ সম্পূৰ্ণ উৎসৱবিলাকে মটক জনগোষ্ঠীৰ সম্পূৰ্ণ উৎসৱবিলাক চাব মন কৰি দেখা যায় যে কৃষিভিত্তিক উৎসৱ সেইকাৰণে তেওঁলোকৰ গছতলৰ বিহু উৰ্বৰতাৰ প্ৰতীক বুলি গণ্য কৰা হয় এইখিনিয়ে মূল কথাখিনি আৰু ইয়াৰ কথা হ'ল গছতলৰ বিহু সাজপাৰ সাধাৰণতে গাভৰুসকলে নিজে বৈ লোৱাক সাজেই তেওঁলোকে পৰিধান কৰে আৰু ডেকাসকলে যিখিনি পৰিধান কৰে সাজ সেই তেওঁলোকে ডেকাসকলে পৰিধান কৰা চোলাটোৰ নাম এঙা চোলা বুলি কয় আৰু তেওঁলোকে চুৰিয়া পৰিধান কৰে আৰু গামোচা এই গামোচাখন হৈ গ'ল মটক জনগোষ্ঠী এটা দুখন আমাৰ গামোচা ব্যৱহাৰ হয় এখন উকা গামোচা আৰু এখন ফুলাম গামোচা আৰু এই বিহুৰ লগত সম্বন্ধীয় যিখিনি কথা এইখিনি কিন্তু মূল কথাটোৱে হ'ল কৃষিৰ লগত সম্বন্ধীয় আমাৰ উৎসৱ পানী আইতা হৰি হৰি ৰ'ল মোৰ মইনা মৰমৰ কলা বাৰীৰ কাটি কাটি যাওঁ পাত এছে নাইটি নামৰো আছিলো এছে নাইটি গায়ে সমনীয়া এছে নাইটি জাতৰো আছিলো গাইছে নাইটি খিটিক খিটিক মাকো মাৰি মিচিকিয়াই হাঁহি মাৰি এছে নাইটি বহি বৈ আছিলো তাতে চেনাইটি দুৰ্পতি জাতু পাহৰিলো এছে নাইটি কলিয়া চৰুতি পাইছে নাইটি খিটিক খিটিক মাকো মাৰি মিচিকিয়াই হাঁহি মাৰি এছে নাইটি বহি বৈ আছিলো তাতে চেনাইটি দুৰ্পতি হুৱলা মান জানৈ চৰাই চিন্তামণি হে জানৈ মই ঘৰত মন নবহে মৰমৈ তাতত মন নবহে মৰমৈ বিহু বিহু লাগিছে গাত ইতি পথাৰৰ দুপনি খপুৱাতে খোপনি ইতি পথাৰৰ দুপনি খপুৱাতে খোপনি বুঢ়ী দিহিং নিৰমন পানী আইতা হৰি হৰি ৰল মোৰ মইনা মৰমৰ কলা বাৰীৰ কাটি কাটি যাওঁ পাত বৃন্দাবনতে কৃষ্ণ লীলাই কৰোঁতে ইতি পঠিয়া ব্ৰহ্মায়ে ঐ হৰ জানাম দাই দুখেৰিবা জন্মহনা সকলোকে ক্ষমিবা নামে নুচাৰি শাৰী গাওঁ মৰমৈ চুতৰে শেষতে
মৰমৈ বহাগী সোমালে মৰমৈ চতৰে শেষতে মৰমৈ বহাগী সোমালে মৰমৈ গছে বনে সলালে পাত